এনে প্ৰিমিয়াৰ নিউজৰ পৰা মই নিবেদিতা শৰ্মাই নিশাৰ বাতৰিলৈ স্বাগতম জনাইছোঁ। ডিফু পানবাৰীত 14 লাখ মূল্যৰ হেৰইন জব্দ, দুজনক আটক। ড্ৰাগছ চোৰাং ব্যৱসায়ী সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত তীব্ৰ সমস্যা। ড্ৰাগছ সৰবৰাহকাৰীসকলে বিভিন্ন কৌশল অৱলম্বন কৰি পাহাৰীয়া জিলাখনৰ মাজেৰে হোৱা 37 নং আৰু 39 নং ৰাষ্ট্ৰীয় ঘাইপথ দুটা দেশৰ মাজৰ বিভিন্ন প্ৰান্তলৈ ড্ৰাগছ সৰবৰাহৰ ক্ষেত্ৰত অন্যতম কৰিডৰ হিচাপে ব্যৱহাৰ কৰি আহিছে। জিলাখনৰ ৰাষ্ট্ৰীয় ঘাইপথৰে ড্ৰাগছৰ এনে অবাধ সৰবৰাহ অব্যাহত থকা বিপৰীতে বিগত বছৰটোত কাৰ্বি আংলং জিলাৰ আৰক্ষীয়ে ড্ৰাগছ সৰবৰাহকাৰী চক্ৰৰ বিৰুদ্ধে কঠোৰ অভিযান চলাই আজি কাৰ্বি আংলং জিলা উপ আৰক্ষীৰ অধীক্ষক নাহিদ কৰিশ্মাৰ নেতৃত্বত ডিফু পানবাৰীত বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হয়। উক্ত ড্ৰাগছখিনি বজাৰ মূল্য 14 লাখ টকা হ'ব বুলি কয়। গোপন তথ্যৰ ভিত্তিত ধনশিৰিৰ পৰা হাওৰাঘাটলৈ লৈ ড্ৰাগছখিনি যান বাহন সৰবৰাহ কৰাৰ হৈছিল। সেয়েহে ডিফু চহৰ বন বিষয়া কৰ্মচাৰীৰ সহায়ত এক নাকা স্থাপন কৰা হৈছিল প্ৰায় 2:30 বজাত। AA09SE7945 নম্বৰৰ এখন অটো ৰিক্সাৰ পৰা আন্তঃসংযোগ কৰা হৈছিল। জ্যোৎস্না বেগম নামৰ এগৰাকী মহিলাৰ পৰা 154 গ্ৰাম ব্ৰাউন চুগাৰ পৰীক্ষা কৰি উদ্ধাৰ কৰা হয়। আৰক্ষী জনোৱা মতে বৰ্তমান সোধপোছৰ বাবে আৰক্ষীৰ জিম্মাত ৰখা হৈছে। ইনফৰ্মেশ্যন আছিলে যে আজি ধনশিৰিৰ পৰা এনেকৈ হাওৰাঘাটলৈ ড্ৰাগছ মানে এজন দুজনে লৈ যোৱাৰ ইনফৰ্মেশ্যন আছিলে। তাকে আমাৰ স্পেচিয়েল নাকা ইয়াত পানবাৰী ফৰেষ্ট গেট ডিফু TOPৰ আণ্ডাৰত দিয়া হৈছিলে। নাকাত মই আছিলোঁ আৰু IC ট্ৰেফিক আৰু TSI আছিলে। তাৰপিছত আমি তেনেকৈ 1.5 ঘণ্টা ভেহিকেল চেক কৰি থাকোঁতে ঘপককৈ এখন অটো আমি চেক কৰিলোঁ আৰু অটোত গোৱা পেছেঞ্জাৰৰ বেগখিনি চেক কৰিলোঁ। চেক কৰোঁতে এগৰাকী লেডি, তেওঁৰ নাম জ্যোৎস্নাৰা বেগম, তেওঁ হেণ্ডবেগৰ পৰা আমি 15টা ছাছপেক্টেড ব্ৰাউন চুগাৰ চাবোনৰ বক্স যিটো কওঁ সেইটো পোৱা হৈছে। আৰু তেওঁ জ্যোৎস্নাৰা বেগম পাৰ্মানেণ্ট এড্ৰেছ হ'ল আপোনাৰ ডিফুৰ, কিন্তু বৰ্তমান তেওঁ ধনশিৰি পাৰ ডিমাপুৰত থাকে। আৰু তেওঁৰ লগত আৰু এজন আছিলে লগতে, তেওঁৰ নাম আব্দুছ ছালাম। তেওঁ এনেই অৰিজিনেলি কৰিমগঞ্জৰ হয় কিন্তু বৰ্তমান চুমুকু ডিমাকা আছিলে। তো তেওঁ দুজন অটো ড্ৰাইভাৰে কোৱা মতে একেলগে তেওঁ ধনশিৰি বজাৰত একেলগে উঠিছিলে আৰু একেখন অটোৰ পৰা আগতে নামি পেলাই এখন অটোত উঠিছিলে আৰু দুইজন একেলগে আছে। তাৰপিছত সিহঁতি ইণ্টাৰগেশ্যনৰ মতে সিহঁতি হাওৰাঘাট গৈ আছিলে বুলি কয়। আৰু ইণ্টাৰগেশ্যনত যিমানখিনি এতিয়া পাৰিছোঁ সেইখিনি গম পোৱা গৈছে যে তেওঁ ডিমাপুৰৰ দুজনমান মানুহে তেওঁক মানে লেডিগৰাকীক এই ড্ৰাগছখিনি দি থৈ আহিছিলে। আৰু কিমানমান পৰিমাণৰ ধৰিছে? এইটো হ'ল 194 গ্ৰামছ হয়। ইয়াৰ বজাৰ মূল্য জেগাই জেগাই অলপ বেলেগ থাকে, কিন্তু বৰ্তমান আমি 14 লাখমান হেৰি কৰিব পাৰোঁ, মানে মানি ল'ব পাৰোঁ আৰু। কিন্তু মানে যিমান চ'ৰ্চৰ ডেষ্টিনেশ্যন দূৰলৈ গৈ থাকে তাৰ দামটো সিমানে বাঢ়ি গৈ থাকে। তো এটাই দাম বুলি নহয়, বেলেগ বেলেগ মাৰ্কেটত বেলেগ বেলেগ দাম থাকে। ঠিক আছে।